এটা সংগ্রামকে দেখি থাকিব এ লুটিকাই পড়ি গৈছে ওয়েলকাম মাই ডিস টু নিউ ইউটিউব চ্যানেল পলক গগৈ নিউলে আপোনালোক সকলোকে প্রণাম আৰু আপোনালোকক মই এটা নতুন ভিডিওলে আপোনালোক স্বাগতম জনাইছো এতিয়া বলক আমি দেখাম আপোনালোকক আজি আমি কি দৰে মানে পথাৰত ৰুম আজি আমাৰ নভি গটিকে লে আয়া হু অভি এক মুৰগা কো ইয়ে দেখিয়ে আমার ये मुर्गे वाले ले आया हूँ खाने के आंक आंक करके ओ मैं जो जा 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 ओ महिला तू खाना वाले है अभी आंक आंक करके खाने वाले है खाने वाले है यार या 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 जा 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 ओ कहाँ भागता है कहाँ भागता है तेरी कहाँ भागता है तेरी भागता है कहाँ अरे भागता है ए ये रुक रुक यार रुक रुक আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাব আৰু সেইসকলে লাইক ছাবস্ক্ৰাইব মানে সকলো কৰি দিব আৰু এয়া দেখি তাৰপাছত আপোনালোকক পথাৰলৈ নিম আজি সম্পূৰ্ণ ভিডিঅ' আপোনালোকক দেখাম চাই থাকিব এয়া কাটি হৈ গ'ল বৰ্তমান আৰু তাৰপৰা বনাম আপোনালোকক টেষ্টিং কৰি হ'লেও অলপ হ'লেও দেখাম হেল্ল' বন্ধুসকল অকল আমি যাওঁ বলক এতিয়া পথাৰলৈ আপোনালোকক লৈ যাম আমাৰ ঘৰৰ পথাৰলৈ বলক যাওঁ আমি এতিয়া আৰম্ভ বলক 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 এয়া লগত আহিছে আৰু বলক কেঁচু বৰ্তমান বলক আমি যাওঁ আৰু এয়া দেখিছে তেনালৈ ওপৰে ওপৰে যাব লাগিব আৰু বৰ্তমান পালোৱে আমি পথাৰৰ মাজত এয়া আমাৰ খুৰী এটাই ৰৈ আছে এয়া দেখিছে ৰৈ আছে ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব মানে সকলো কৰি দিব আৰু এয়া ৰ'দো দি আছে চাহ পানী তাহ পানী চব লৈ আহিছোঁ দেখিছে এয়া বৰ্তাই লৈ আহিছে আহি আছে কেনেকুৱা লাগিছে ৰুই কেনেকুৱা লাগিছে গাঁৱৰ ৰাইজ কেনেকুৱা লাগিছে ন সেইফালে সুন্দৰমক দেখি থাকিব আৰু লুটিকাই পৰি গৈছে বুজিছে এয়া দেখিছে এয়া চাহ লৈ আহিছো বৰ্তমান এয়া দেখিছে চাহ লৈ আহিছো লৈ যা কঠীয়া লৈ আহিছে ন কঠীয়া আনিছে হেৰি হেৰি কেনেকুৱা এই গধুৰ চাগে খুব ন গধুৰ আছে পাম নাই তো কঠীয়াটো দহ কঠীয়া অঁ দহ কঠীয়া অঁ এয়া আনি আছে এইফালে ৰুই আছে আৰু ইয়াতো ৰুই আছে মোক এইখন দেখুৱাই দিয়ক লাজ কৰে কেমেৰাত লগালে লাজ কৰে এয়া পৰা ৰুই আছে আৰু এ নব নি আৰে নব ৰুই আছে এই কেনেকুৱা লাগিছে ৰুই ভাল লাগিছে নাই দেখাই দিয়ক আকৌ একো নহয় ভাল লাগিছে ৰুই ন এয়া অসমৰ বোকা পানী এয়াই এইয়া চক
আমাৰ ইয়াত বৰ্তমানে সেই যুগ নাই আৰু আছে দুটা এটা কেতিয়াবা ওলাই তোমাৰ চাহ খাই আছো আৰু পুৰা খাইছো আপোনালোকে এইয়া দেখিছে মই আপোনালোকক টেষ্টিং কৰি দেখামলৈ এই আছো টেষ্টিং কৰিছোঁ আপোনাৰ মাংস আৰু ৰঙালাও আৰু মটৰ এনেকৈ কৰি বনোৱা হৈছিল আৰু কিবা কিবি আছে আৰু আপোনালোকক এয়া কেনেকুৱা হৈছে খাই চাওঁ প্ৰথম যিহেতু খাবলৈ যেতিয়া টেষ্টিং কৰিবলৈ কেনেকুৱা লাগিছে ক'বলৈ মজা লাগিছে পহেকত খোৱা বোৱা হৈ গ'ল আপোনালোকে দেখিলে মানে কি যিহেতু এই মানে কি পথাৰ খাবলৈ দিগদাৰ হয় গতিকে ঘৰতে আৰু হ'ল মানে আৰু ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই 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 আকৌ এটা নতুন ভিডিঅ' লগ পাম